ইমান সাংঘাতিক মেণ্টেল টৰ্চাৰ হ'ল। আল্টিমেটলি মই সেই মেণ্টেল টৰ্চাৰৰ পৰা বাচিবৰ কাৰণেই, মানে অব্যাহতি পাবৰ কাৰণেই মই আচলতে তৃণমূললৈ গ'লোঁ। তেতিয়া মোলৈ অফাৰ আহিছিলে কিন্তু বিজেপিত যাব লাগে বুলি, বিজেপিৰ লগত যুঁজিবৰ কাৰণে মই তৃণমূলত গ'লোঁ। গতিকে এতিয়া আমি মানে আমাৰ যেনেকৈ ভাই ককাই যেনেকৈ ঘৰ একেখন, ৰুম চবৰে বেলেগ বেলেগ, ঠিক তেনেকুৱা আমি এতিয়া ধৰক তৃণমূলেই কওক বা আমি কংগ্ৰেছেই কওক, আমাৰ ঘৰ একেখনেই কিন্তু ৰুমবিলাক বেলেগ বেলেগ, আমি থকা ৰুমবিলাকহে বেলেগ বেলেগ, একেটা কেম্পাছতে একেখন ঘৰতে আমি আছোঁ। দাদা, এইকেইদিন অসমৰ ৰাজনীতিত এটা কথা ওলাই আছে যে ৰিপুণ বৰা ডাঙৰীয়া আকৌ কংগ্ৰেছলৈ উভতি যাব নেকি, এইটো কিবা সত্যাসত্যতা কিমান আছে? নাই, এইটোৰ সত্যাসত্যতা আজিৰ তাৰিখত আছে বুলি মই নকওঁ। এইকাৰণেই নকওঁ যে মই আমি যিহেতু একেখন মঞ্চতে আছোঁ, আৰু মইতো এতিয়া চাওক, মইতো বিজেপিলৈ যোৱা নাইকিয়া, মইতো কেতিয়াও বিজেপিলৈ যোৱা নাইকিয়া। মই সেইখিনি সময়ত মই খুব সাংঘাতিক ধৰণে মই মনোকৰ অকল সেইখিনি সময় নহয়, সম্পূৰ্ণ মই 5 বছৰ সময় মই সভাপতি থকা কালত 5 বছৰ সময় মই যিটো মনোকষ্ট পালোঁ, যিটো মোৰ ওপৰত মেণ্টেল টৰ্চাৰ হ'ল, সেই টৰ্চাৰটোৰ কাৰণে মই আল্টিমেটলি মই ইমান তাৰ মাজতো মই ফাইট কৰি 51খন আসনলৈকে নিয়াব পাৰিছিলোঁ এছেম্বলিত, বা লোকসভাতো মই 3খন আসন পাবলৈ সক্ষম হৈছিলোঁ সিমানখিনিৰ মাজতো। কিন্তু তাৰপিছতো যেতিয়া ইমান সাংঘাতিক মেণ্টেল টৰ্চাৰ হ'ল, আল্টিমেটলি মই সেই মেণ্টেল টৰ্চাৰৰ পৰা বাচিবৰ কাৰণেই, মানে অব্যাহতি পাবৰ কাৰণেই মই আচলতে তৃণমূললৈ গ'লোঁ। তেতিয়া মোলৈ অফাৰ আহিছিলে কিন্তু বিজেপিত যাব লাগে বুলি, কিন্তু মই বিজেপিলৈ নগ'লোঁ। অৰ্থাৎ মই বিজেপিৰ লগত যুঁজিবৰ কাৰণে মই তৃণমূলত গ'লোঁ। গতিকে এতিয়া আমি মানে আমাৰ যেনেকৈ ভাই ককাই যেনেকৈ ঘৰ একেখন, ৰুম চবৰে বেলেগ বেলেগ, ঠিক তেনেকুৱা আমি এতিয়া ধৰক তৃণমূলেই কওক বা আমি কংগ্ৰেছেই কওক, আমাৰ ঘৰ একেখনেই কিন্তু ৰুমবিলাক বেলেগ বেলেগ, আমি থকা ৰুমবিলাকহে বেলেগ বেলেগ, একেটা কেম্পাছতে একেখন ঘৰতে আমি আছোঁ, অৰ্থাৎ ইণ্ডিয়া এলায়েন্স আপুনি জানে। গতিকে আমি একেলগে কাম কৰি আছোঁ, একেলগে আছোঁ আৰু কৰি যাম, আমাৰ লক্ষ্যত আমি আগবাঢ়ি গৈ থাকিম।